পোকৰাজত আছো নেতৃত্বৰ বিটিআৰ কৰ্তৃপক্ষৰ বৈঠক। অসমীয়া ভাষা বড়ো ভাষা বিটিআৰত সমমৰ্যাদা প্ৰদানত গুৰুত্ব আছো। শিক্ষা ভাষা মাটিৰ অধিকাৰ ভূমি সমস্যা নিযুক্তি আত্মসংস্থান উন্নয়ন আৰু চৰকাৰী আঁচনি চৰকাৰী সমিতিত খিলঞ্জীয়া প্ৰতিনিধিৰ অন্তৰ্ভুক্তি বিটিআৰ এলেকাত সীমা নিৰ্ধাৰণ আৰু এলেকা সম্প্ৰসাৰণ সন্দৰ্ভতো আলোচনা বিটিআৰত বসবাস কৰা বিভিন্ন জনগোষ্ঠীৰ সমস্যাৰ লগতে শিক্ষা ভাষা মাটিৰ অধিকাৰ ভূমি সমস্যা নিযুক্তি আত্মসংস্থান উন্নয়ন আৰু চৰকাৰী আঁচনি চৰকাৰী সমিতিত খিলঞ্জীয়া প্ৰতিনিধিৰ অন্তৰ্ভুক্তি বিটিআৰ এলেকাত সীমা নিৰ্ধাৰণ কৰে খিলঞ্জীয়া জনসাধাৰণৰ ৰাজনৈতিক অধিকাৰ সন্দৰ্ভত আছুৰ ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মা সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য উপদেষ্টা প্ৰকাশ চন্দ্ৰ দাসে কোকৰাঝাৰত উপস্থিত হয় লগতে বিটিচিৰ প্ৰধান প্ৰমোদ বড়োৰ সৈতে বৈঠকত অংশগ্ৰহণ কৰি বিটিআৰ এলেকাত বসবাস কৰা সকলো জাতি জনগোষ্ঠীৰ সমস্যা সমাধান কৰিবলৈ আহ্বান জনোৱাৰ লগতে এই সন্দৰ্ভত এক স্মাৰকপত্ৰ প্ৰদান কৰে আছুৰ ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মা সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ নেতৃত্বত অহা আছুৰ 35-জনীয়া সজাতি দলটোৱে বিটিচি প্ৰধান প্ৰমোদ বড়োৰ সৈতে বড়োলেণ্ড অতিথিশালাত বৈঠকত মিলিত হয় আছুৰ ভাৰপ্ৰাপ্ত সভাপতি হিচাপে উৎপল শৰ্মাই দায়িত্ব ভাৰ লোৱাৰ পিছৰে বিটিআৰ প্ৰশাসনৰ সৈতে এইখনতে প্ৰথম আনুষ্ঠানিক বৈঠক বুলি উল্লেখ কৰিছে আছুৱে বিটিচি প্ৰধান প্ৰমোদ বড়োৰ সৈতে বড়োলেণ্ড অতিথিশালাত অনুষ্ঠিত হোৱা বৈঠকখনত ধনাত্মক আৰু ইতিবাচক আছিল বুলি মন্তব্য কৰে আছুৱে উল্লেখ্য যে কোকৰাঝাৰস্থিত বড়োলেণ্ড গেষ্ট হাউচত আছু আৰু বিটিআৰ কৰ্তৃপক্ষৰ মাজত অনুষ্ঠিত বৈঠকখনত আছুক নেতৃত্ব দিয়ে আছুৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আৰু সংগতে আছুৰ ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মা সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ লগতে উপদেষ্টা প্ৰকাশ চন্দ্ৰ দাস আছুৰ সৈতে হোৱা বৈঠকখনত বিটিআৰৰ প্ৰধান প্ৰমোদ বড়োৰ কাৰ্যবাহী সদস্য দেওৰীয়া নাৰ্জীহাৰী ৰঞ্জিত বসুমতাৰী আৰু পাৰিষদ মাধৱ ছেত্ৰী প্ৰমুখ্য বহু ব্যক্তি উপস্থিত আছিল আজি সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কমিটি আৰু বিটিআৰৰ লগতে বিটিআৰৰ ওচৰত থকা ডিষ্ট্ৰিক্টসমূহৰ নেতৃত্ব আমাৰ চৰকাৰৰ লগত আলোচনা কৰিছে আৰু এই আলোচনাৰ বিষয় হিচাপে শিক্ষাৰ সমস্যা ভূমিৰ সমস্যা ভাষাৰ সমস্যা যুৱকসকলৰ এমপ্লয়মেণ্টৰ সমস্যাবিলাক লৈ পেলাই বিভিন্ন বিষয় তেখেতসকলে আমাৰ চৰকাৰক তেখেতসকলে উত্থাপন কৰিছে আৰু যিখিনি সমস্যা আমি সমাধান কৰিব পাৰোঁ সেইখিনি তাৎক্ষণিকভাৱে সমাধান কৰাৰ কাৰণে আমি তেখেতসকলক আগত কৈছোঁ আৰু যিখিনি সমস্যা অলপ ক্ৰিটিকেলিটি আছে সেইটো আলোচনা বিলোচনা কৰি আমি অতি শীঘ্ৰে আমি সমাধান কৰিম বুলি কৈছোঁ বহুতখিনি সমস্যা আছে এইটো বহুত ক্ৰিটিকেল নাই কাৰণ ভূমি সমস্যা অলৰেডি আমি সমাধান কৰিয়ে আছোঁ ভূমিৰ কাৰণে আমি কাম কৰি আছোঁ তাত এটা দুটা এৰিয়াত অলপ অলপ সমস্যা আছে সেইটো আমাৰ আলোচনা কৰি আছোঁ আমি ইয়াৰ সমাধান ওলাই যাব শিক্ষাৰ ক্ষেত্ৰত স্কুল প্ৰভিঞ্চিয়েলাইজেশ্যন কৰাৰ কাৰণে বিটিআৰ একৰ্ডৰ 6.3 যিটো ক্লজ আছে ইয়াৰ দ্বাৰা হ'ব লাগিব ইয়াৰ কাৰণে আমি বাট চাই আছোঁ ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া 10 কলেজ প্ৰভিঞ্চিয়েলাইজ কৰাৰ কাৰণে কাম আগবাঢ়ি আছে এইটো অতি শীঘ্ৰে হৈ যাব বুলি আমি আশা কৰিছোঁ বাকী যিটো আছে এমপ্লয়মেণ্টৰ ক্ষেত্ৰত আমাৰ তাত যিখিনি ভেকেণ্ট পোষ্ট আছে 3rd grade 4th grade তাত সকলো জনগোষ্ঠীয়ে ইয়াত অংশগ্ৰহণ কৰিব পাৰিব ইয়াত পাৰ্চেণ্টেজ ৱাইজত যিমান আছে সুযোগ ল'ব পাৰিব চাকৰি পাবলৈ পাৰিব আৰু সেইটো নিকাভাৱে এইটো কৰা হ'ব গতিকে যিখিনি সদৌ অসম ছাত্ৰ সন্থাই ইছ্যু আমাৰ লগত আলোচনা কৰিছে ইয়াৰ মেক্সিমাম ইছ্যু অলৰেডি ইমপ্লিমেণ্টেশ্যন হৈ আছে আৰু বাকীখিনি এটা দুটা যিটো হোৱা নাই সেইটো আমি ইমপ্লিমেণ্টেশ্যন কৰাৰ পথত আগবাঢ়ি আছোঁ